নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ জন্মাষ্টমীৰ বিশেষ ৰেচিপি পৰঠা আৰু বুটৰ দাইল। গৰমে গৰমে এই পৰঠা আৰু বুটৰ দাইল অকণমান আচাৰৰ লগত খাবলৈ খুবেই জুতি লগা হয়। সৰুৰে পৰা আমাৰ ঘৰত আমাৰ মা আইতাহঁতে বুটৰ দাইল আৰু পৰঠা বনাই জন্মাষ্টমীৰ ৰাতি আমাক খুৱাইছিল। তাৰ সোৱাদ এতিয়াও জিভাত লাগি আছে। ময়ো আপোনালোকৰ ওচৰত আজি এই পৰঠা আৰু বুটৰ দাইলৰ ৰেচিপিটো লৈ আহিছোঁ। মই পিছে মোৰ এটা টুইষ্ট দিছোঁ। পৰঠাখন মই চিম্পল পৰঠা বনোৱা নাই, মই বনাইছোঁ লাচ্ছা পৰঠা। মই আশা ৰাখিছোঁ আজিৰ এই ৰেচিপিটো চাই আপোনালোকে খুবেই বেছি ভাল পাব আৰু অতি সোনকালে বনাই খাব। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে মোৰ ৰেচিপিটো আপোনালোকে চাই আছে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল বাটনটো দবাই দিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক প্ৰিয় দৰ্শক, দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ। লাচ্ছা পৰঠা আৰু বুটৰ দাইল বনাবৰ কাৰণে মই কি কি সামগ্ৰী ব্যৱহাৰ কৰিছোঁ আৰু লগতে অতি সোনকালে অতি কম সময়তে অতি সহজ পদ্ধতিৰে বুটৰ দাইল আৰু লাচ্ছা পৰঠা আপোনালোকে কেনেকৈ বনাব পদ্ধতিটো চাই লওঁ আহক। প্ৰিয় দৰ্শক, আহক লাচ্ছা পৰঠা বনোৱাৰ যোগাৰখিনি চাই লওঁ। 2 বাটি আটা লৈছোঁ মজলীয়া বাটিৰে। আটাখিনি মাৰিবৰ কাৰণে পানী লাগিব। সচৰাচৰ যিমান আটা লয় তাতকৈ আধা পানী দিলে আটাখিনি খুব ধুনীয়াকৈ মাৰা হৈ যায়। এয়া 2 টেবুল স্পুন মই ঘি লৈছোঁ। সোৱাদমতে নিমখ লাগিব আৰু আধা চামুচ চেনি লৈছোঁ। এতিয়া প্ৰথমতে আটাখিনি মাৰাৰ ব্যৱস্থা কৰিম। নিমখ, চেনি আৰু ঘিখিনি দি প্ৰথমতে খুব ভালদৰে আটাখিনি মঠি ল'ব লাগিব। পানী দিয়াৰ আগতে আটাখিনি ভালদৰে মাৰি ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব। তাৰে পিছত অকণমান পানী দি পেলাই আটাখিনি মাৰি ল'ম। একেলগে বেছি পানী যোগ নকৰিব। মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ, বহুতে কুহুমীয়া পানীও ব্যৱহাৰ কৰে। একো পিছে দৰকাৰ নাই, ঠাণ্ডা পানীৰেও খুব ধুনীয়াকৈ আটাখিনি মাৰি ল'ব। আটাখিনি যিমান সময় আপুনি মাৰিব সিমান ভাল পৰঠা হ'ব। গতিকে খুব ধুনীয়াকৈ আটাখিনি মাৰি ল'লোঁ। আপোনালোকে চাব পাৰিছে খুব ধুনীয়া কোমল হৈছে। এতিয়া ঢাকি থৈ দিম প্ৰায় 25-30 মিনিট। আটাখিনি ভালদৰে ঢাকি ছেট হ'বলৈ থৈ দিম। তাৰে পিছত পৰঠা বনাম। প্ৰিয় দৰ্শক, আমাৰ আটাখিনি ছেট হয় মানে বুটৰ দাইল বনোৱাৰ প্ৰিপাৰেশ্যনটো কৰি লওঁ আহক। সৰু বাটিৰে বুটৰ দাইল এবাটি লৈ মই 3-4 ঘণ্টা ভিজাই থৈ দিছিলোঁ। এতিয়া ধুই পৰিষ্কাৰ কৰি আপোনালোকৰ সন্মুখত দেখুৱাইছোঁ। বুটৰ দাইলখিনি ভিজাই থোৱাৰ কাৰণে ফুলি উঠিছে, অকণমান বেছি যেন লগা হৈছে। টেবুল স্পুনেৰে 2 চামুচ ঘি, আধা চামুচ সৰু চামুচেৰে আদা বটা, আধা চামুচ সৰু চামুচেৰে নহৰু বটা, নিমখ সোৱাদ অনুসৰি আধা চামুচ চেনি লৈছোঁ আৰু আধা চামুচ হালধি লৈছোঁ। এখিলা তেজপাত, এটা শুকান জলকীয়া, আধা চামুচ গোটা জিৰা, ডালচেনি এটুকুৰা লৈছোঁ সৰু আৰু 2টা ইলাচি লৈছোঁ। আৰু এয়া লৈছোঁ 2টা মজলীয়া আকাৰৰ পিঁয়াজ, দীঘলকৈ মিহিকৈ কাটি লৈছোঁ আৰু এটা ডাঙৰ বিলাহী লৈছোঁ। ভিতৰৰ গুটিবোৰ পেলাই টুকুৰাবোৰ কৰি লৈছোঁ। এয়া লৈছোঁ ধনিয়া গুড়ি এচামুচ, জিৰাৰ গুড়ি আধা চামুচ, গৰম মছলা আধা চামুচ আৰু কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ লৈছোঁ। আৰু লাগিব আমাক এমুঠিতকৈ অকণমান কম ফ্ৰেছ ধনিয়া, মিহিকৈ কাটি ল'ম। এতিয়া কুকাৰটো গৰম কৰি ল'লোঁ। এতিয়া 1-1.5 চামুচ মই ঘি ল'ম। ঘিখিনি ভালদৰে গৰম কৰি ল'ম। এতিয়া ইয়াতে লোৱা গৰম মছলাখিনি ঢালি দিম। ইলাচিটো মই ফালি লৈ দিছোঁ। এয়া পিঁয়াজখিনিও দি দিম। পিঁয়াজখিনি অকণমান সময় ভাজি ল'ম। গেছটো মিডিয়ামত ৰাখিম। পিঁয়াজখিনি অকণমান ভাজি লৈ ইয়াতে আদা আৰু নহৰু বটাখিনি দি ভালদৰে মিলাই দিম। আদা নহৰু বটাৰ কেঁচা ভাপখিনি যোৱালৈকে ভাজি লৈ পেলাই ইয়াতে বিলাহীখিনি যোগ কৰি দিম। বিলাহীখিনি ভালদৰে মিলাই দিম। এইখিনি সময়তে নিমখ, হালধি, ৰঙা জলকীয়াৰ গুড়িখিনি, জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়িখিনি দি ভালদৰে মিলাই দিম। অকণমান সময় ভাজি ল'ম, প্ৰায় 1 মিনিট সময় এয়া মই ভাজি ল'লোঁ ভালদৰে। গেছ মিডিয়ামতে ৰাখিছোঁ। এতিয়া ইয়াতে ধুই থোৱা বুটৰ দাইলখিনি যোগ কৰি দিম আৰু ভালদৰে মিলাই দিম। বুটৰ দাইলখিনি ভিজাই থোৱাৰ কাৰণে খুব ধুনীয়াকৈ ফুলিছে, সোনকালে সিজিবও। চেনিখিনি এতিয়া যোগ কৰি দিছোঁ, লগতে গৰম মছলাখিনি যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম। প্ৰায় 1-2 মিনিট সময় মই ভালদৰে মিলাই আছোঁ, ভাজি আছোঁ দাইলখিনি। এতিয়া জোখমতে পানী দিম। বুটৰ দাইলখন গোটা হ'লে বেছি ভাল লাগে, গতিকে মই আন্দাজমতে পানী দিম। আপোনালোকেও সেইমতে পানী দিব। মই 2 বাটি পানী দিছোঁ।
এতিয়া ভালদৰে মিলাই দিলোঁ পানীৰ লগত আৰু উতল আহিবৰ কাৰণে থ'ম। এয়া চাওক উতল আহিছে। এতিয়া কুকাৰৰ ঢাকনি মাৰি 4-5টা চিটি অহালৈকে দাইলখিনি হ'বলৈ থ'ম। এয়া চাওক কুকাৰৰ পৰা গেছখিনি নিজে নিজে নোহোৱা হৈ গৈছে। প্ৰেছাৰ নোহোৱা হৈ যোৱাৰ পিছত দাইলখন আমি খুলি চাইছোঁ। এয়া চাওক খুব ধুনীয়াকৈ সিজিছে বুটৰ দাইলখন। খুব ধুনীয়া গোটা হৈছে। মই যেনেকুৱা কনচিষ্টেঞ্চি বিচাৰিছোঁ এয়া বুটৰ দাইল হৈ গৈছে। এতিয়া কাটি থোৱা ধনিয়াখিনি ইয়াতে মিলাই দিম আৰু এয়া বুটৰ দাইল ৰেডি হৈ গৈছে। এয়া দালিখন হৈ গ'ল। এতিয়া আমি পৰঠা বনাওঁ আহক। আটাখিনি খুব ধুনীয়াকৈ ছেট হৈ গৈছে। এতিয়া অকণমান শুকান আটা লৈ ল'ম এখন প্লেটত, ঘি লৈ ল'ম আৰু আটাখিনিৰ পৰা এটা লাডু লৈ পেলাই পৰঠা বনাম। পৰঠা বনাওঁতে মনত ৰাখিব বেছি পাতলকৈ নবনাব। বেছি পাতলকৈ বনালে ভাল নালাগে আৰু খুব এটা বেছি মোটাও নেবেলোঁ, তেতিয়াও ভাল নালাগিব, পৰঠাখন নিসিজিব। গতিকে এটা খুব ধুনীয়া মিডিয়াম চাইজৰ পৰঠা কৰিম। ৰুটিতকৈ অকণমান মোটা কৰিম। প্ৰথমতে এখন নৰ্মেল যি আমি ৰুটি বনাওঁ সেনেকৈ ৰুটিখন বেলি ল'লোঁ। এয়া চাওক ইয়াৰে ওপৰত আধা চামুচ ঘি লগাই ল'ম। বহুতে তেলেৰেও লাচ্ছা পৰঠা বনায়। যদি আপোনালোকে তেল ব্যৱহাৰ কৰিব খুজিছে এইখিনি সময়ত তেল লগাই দিব। খুব ধুনীয়াকৈ চাৰিওপিনে ঘিখিনি লগাই ল'ব লাগিব। এয়া লগাই ল'লোঁ। এতিয়া এনেকৈ ভাজ কৰিব লাগিব। চাওক ভাজটো কেনেকৈ কৰিছোঁ মই। সৰুতে যে আমি কাগজেৰে ফেন বনাইছিলোঁ সেনেকৈ এই ভাজটো কৰিব লাগিব। এয়া লক্ষ্য কৰিব, লক্ষ্য ৰাখি ভালদৰে ভাজটো কৰিব। এয়া চাওক খুব ধুনীয়াকৈ ভাজ দিলোঁ। এতিয়া এনেকৈ ৰাউণ্ড কৰি দিম ঘূৰাই ঘূৰাই আৰু লাষ্টৰ এইখিনি এনেকৈ আনি মাজত সোমাই দিলোঁ। এয়া চাওক এয়া খুব ধুনীয়া হৈছে। এতিয়া অকণমান আটা লগাই ল'ম আৰু ইয়াক গোলকৈ বেলাৰ চেষ্টা কৰিম। মাজতে লাগি ধৰাৰ দৰে হ'লে অকণমান আটা লগাই ল'ব পাৰে। এয়া চাওক আপোনালোকে দেখা পাইছে খুব ধুনীয়াকৈ এয়া লাচ্ছা পৰঠাৰ এয়া যে ৰাউণ্ড ৰাউণ্ড দেখা পোৱা গৈছে, খুব ধুনীয়া হৈছে। চাওক লাচ্ছাবোৰ এনেকৈ দেখা পোৱা হ'ব লাগিব। এয়া চাওক এয়া হৈ গ'ল, বেলি ল'লোঁ। এতিয়া ইয়াক পোৰাৰ ব্যৱস্থা কৰিম। টাৱা এখন গৰম কৰি ল'লোঁ। ইয়াতে অলপমান ঘি লগাই দিম আৰু পৰঠাখন বহাই দিম। পৰঠাখন অকণমান ফুলি ফুলি অহাৰ নিচিনা হ'ব। গেছ মিডিয়ামত ৰাখিব। এতিয়া উল্টাই দিম। এয়া চাওক ফুলি ফুলি আহিছে। এতিয়া ইয়াৰে ওপৰত ঘি লগাই দিম। এয়া ভালদৰে ঘি লগাই দিব লাগিব। তেলেৰে পুৰিলে তেল দিব, এইখিনি সময়তো তেল দিব। এয়া উল্টাই দি পেলাই ইয়াতো ঘি লগাই দিম। পৰঠাখন মুগা বৰণীয়া হোৱালৈকে ভালদৰে মজলীয়াৰ পৰা কম কৰি ল'ব গেছটো, যদি বেছি হৈ যায় মাজতে। এয়া হৈ গৈছে খুব ধুনীয়া। এনেকৈ হেঁচি হেঁচি দুইটা ছাইড ভালদৰে পুৰি ল'ম। আমাৰ খুব ধুনীয়া হৈছে পৰঠাখন। আপোনালোকে চাব পাৰিছে ভাজবোৰ এনেকৈ উঠি উঠি আহিছে। এইটো পাৰফেক্ট লাচ্ছা পৰঠা হৈছে। এয়া হৈ গৈছে। প্ৰিয় দৰ্শক, এয়া লাচ্ছা পৰাঠা আৰু বুটৰ দাইল বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাইছোঁ। গৰমে গৰমে এই লাচ্ছা পৰাঠা, বুটৰ দাইল আৰু অকণমান আচাৰৰ লগত খাবলৈ খুবেই জুতি লগা হয়। মই আশা ৰাখিছোঁ জন্মাষ্টমীৰ দিনা এই লাচ্ছা পৰাঠা আৰু বুটৰ দাইলৰ কম্বিনেশ্যনটো বনাই আপোনালোকে খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।